পুনৰবাৰ সকলোকে স্বাগতম জনাই আছো ৰঙা লাওৰ আৰু বনাম ৰৌ মাছৰ সৈতে ৰঙা লাওৰ গুটিৰ আঞ্জা। আপোনালোকে খাই পাইছে নে এনেধৰণে মই বনাম, কি কি লাগে মই দেখুৱাই আছো, আৰু চাই যাওক ভিডিঅ'টো। এয়া কেৰাহীখন গৰম হোৱাৰ পাছত মই মাছখিনি ভাজিছোঁ। আগৰে ভজা আছে যদিও আৰু অকণমান মই ভাজি ল'ম। এইখিনি দিলোঁ পিঁয়াজৰ পেষ্ট, আৰু এয়া হৈছে লাড়ু গুটিৰ পেষ্টখিনি। মই পানীৰ সৈতে মিহলাই এনেধৰণে দি দিছোঁ। এতিয়া দিছোঁ মই হালধি। আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া দিছোঁ আদা নহৰুৰ পেষ্টখিনি।
আৰু দিছোঁ শুকান জলকীয়াৰ গুড়ি। এই জলকীয়াৰ গুড়িখিনি কিন্তু কিনা নহয়, ঘৰৰে হয়। এইখিনি জ্বলাৰ বাবে দিছোঁ, কালাৰৰ বাবে নহয়। এতিয়া মই মাছৰ জোলখিনি 15 মিনিটমান উতলিবলৈ দিম। এনেধৰণে ৰঙালাওৰ গুটিৰ সৈতে ৰৌ মাছৰ জোল ৰেডি হৈ গ'ল। আপোনালোকে এনেধৰণে খাই পাইছেনে কেতিয়াবা? যদি খাই পোৱা নাই, এবাৰ ট্ৰাই কৰিব। খুব কম সংখ্যক মানুহে চাগে খায়, গতিকে যিসকলে খাই পোৱা নাই এবাৰ ট্ৰাই কৰিব, খুব ভাল লাগে খাই। ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় জনাব, আৰু লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাহৰিব। যিসকলে মোৰ চেনেলত নতুন হয় তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব।